শিবসাগৰ 108 নম্বৰ বিধানসভা সমষ্টিত পুত্ৰ অখিল গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মাতৃপ্ৰিয়দা গগৈ। পুত্ৰ অখিল গগৈক বিপুল ভোটত জয়যুক্ত কৰিবলৈ আহ্বান মাতৃপ্ৰিয়দা গগৈ। লগতে শাসনাধিষ্ঠ চৰকাৰখনে অতি নিষ্ঠুৰভাৱে পুত্ৰ অখিল গগৈক বন্দী কৰি ৰাখিছে বুলিও মন্তব্য কৰে। বর্তমান সরকার কোনো বিষয়ে বারে বারে তাক ইটো পিছত সিটো এটা উলিয়াই বহুত হাস্তি কৰিছে। আজি এবছৰ পাঁচ মাহ দিনে মই নিজৰ লগ দেখি পোৱা নাই আৰু তেওঁলোকে সেইটো বা নিজৰ তেওঁলোকৰ মাইকী বা ল'ৰা ছোৱালী মাক নাই জানো। তেওঁলোকে ইমান হেৰি কৰিছে তেখেতসকলে তেওঁলোকে যাতে ল'ৰাটোক এৰি দিয়া ব্যৱস্থা কৰিব লাগে আৰু তেওঁলোকক মই সেই অনুৰোধ মই ঘৰে ঘৰে এই অৱস্থাটো ৰাইজক সেৱা কৰিবলৈ মই মাত সাজিবলৈ আহিছোঁ দেই। সকলোৱে যে বুজি পাবা মই মই দেহাই মোৰ ৰাইজ আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত টিপিএলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জি টি পি এলৰ 271 নম্বৰত এছএছএৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ